হেল্ল' বন্ধুরা, যেনেকুৱা আজি আমি জানামতে আজি ৰাতিপুৱাই খবৰ পাইছোঁ যে আজি আপোনাৰ সেৱাৰ পৰা যিটো মেট্ৰিক যিবিলাকে দিছোঁ সিহঁতৰ ৰিজাল্ট আজি দি আছে, একদম ঘপককৈ ৰিজাল্টটো দি আছে। তো চাওক কেনেকৈ ৰিজাল্টটো চাব পাৰি, যোনজনে নাজানে ৰিজাল্ট নিজৰ মোবাইলেদি কেনেকৈ চাব পাৰি, নিজৰ মোবাইলেদি আপোনাৰ ৰিজাল্ট চাব পাৰে। হ'লে আপোনাৰ ৰোল আৰু নাম্বাৰটো হ'লে তো অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাওক কেনেকৈ নিজৰ ৰিজাল্ট নিজে চাব পাৰি। তো আপোনাৰ ৰিজাল্ট চাবলৈ হ'লে আপোনাৰ মোবাইলটোৰ আপুনি গুগলটো অন কৰি মোৰ ভিডিঅ'টো চাওক, পিছে পিছে ফ'ল' কৰি যাওক, আপোনাৰ নিশ্চয় আপুনি ৰিজাল্ট চাব পাৰিব। গুগল অ'পেন কৰি আপোনালোকে ইয়াত চাৰ্চ কৰিব www.result.com। অকণমান দেৰি কৰাৰ পাছত, কিয়নো মোৰ নেটটো অলপ শ্ল' আছে, তো যেনেকৈ আহি গৈছে সেৱা আসাম ৰিজাল্ট 2023, আপোনালোকে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত আপোনাৰ সেৱাৰ যিটো অফিচিয়েল ছাইট, এইটো বৰ্তমান অলপ বিজি হৈ আছে, মই কণ্টিনিউটো ছাইট কৰি দিছোঁ। তো ইয়াত নেটটো অলপ শ্ল' আছে, কিন্তু ছাৰ্ভাৰটো অলপ ডাউন আছে, কিন্তু বহুতে ৰিজাল্ট চাই আছে বুলি আপোনালোকে যেতিয়া চালেও অলপ দেৰি হ'ব পাৰে। এতিয়া আপোনালোকৰ এই ওপৰত যিটো ৰাইট ছাইডত টেকন'লজি পাৰ্টনাৰ বুলি দি আছে তাত ক্লিক কৰিব। ৰাইট ছাইডত চাওক, ওপৰত টেকন'লজি পাৰ্টনাৰ, এইটোত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব। তো অলপ সময় লাগিব, কিয়নো নেটটো অলপ হেৰি আছে, অলপ উইক আছে। তো ইয়াত আপোনাৰ এখন আহিছে ৰোল আৰু নাম্বাৰ। আপোনাৰ ৰোলৰ জেগাত ৰোলটো দি দিয়ক আৰু নাম্বাৰৰ জেগাত নাম্বাৰটো দি দিয়ক, কিন্তু মই নাম্বাৰটো নেদেখাওঁ, আপোনালোকৰ ৰোল আৰু নাম্বাৰটো নেদেখাওঁ, কিন্তু এইটো বেলেগৰ ৰিজাল্ট মোক চাব দিছে, সেইকাৰণে আপোনালোকৰ নাম্বাৰটো শ্ব' নকৰাওঁ। তেতিয়া আপুনি ৰোল আৰু নাম্বাৰটো দিয়াৰ পিছত ইয়াত দিছে আপোনাৰ কেপচা। কেপচাটো আপোনাৰ যেনেকুৱা আছে চেম তেনেকুৱা আপুনি বহাই দিয়ক। ইয়াত যেনেকুৱা আছে, মোৰ ইয়াত 5.37 আছে। ইয়াত যোৱাৰ পিছত গেট ৰিজাল্ট ক্লিক কৰি দিয়ক। ৰিজাল্টত ক্লিক কৰি এইটো মোৰ যেনিবা ৰিজাল্ট মোৰটো আহি গৈছে, মই যাৰ চাব বিচাৰিছিলোঁ তাৰ ৰিজাল্টটো ইয়াত আহিছে। ই 286 নাম্বাৰ পাইছে। তো 286 নাম্বাৰ পালে আপোনাৰ ছেকেণ্ড ডিভিজন পাই যায় আৰামত। তো মই যাৰ ৰিজাল্ট চাই আছিলোঁ ই ছেকেণ্ড ডিভিজন হৈছে। আপোনালোকে এনেকৈ ৰিজাল্ট চাব পাৰে আজি মেট্ৰিকৰ ৰিজাল্ট যেতিয়া।